দৰং জিলাৰ দলগাঁও সমষ্টিৰ অন্তৰ্গত বেছিমাৰী দৈপাম সংযোগী কৰকাপ্তানী পথ পুনৰ মেৰামতিৰ নামত ঠিকাদাৰে দুৰ্নীতি কৰাৰ অভিযোগ উত্থাপন কৰিছে আমচুৱে। একচুৱেলি কামটো হ'ব লাগে আপোনাৰ ডেৰেঞ্চি, ইয়াত আধাংশ কাম হোৱা নাই, ইয়াৰ আপোনাৰ চালে গম পাব আধাংশ কাম হোৱা নাই। আমি ৰাজ্যৰ তৰফৰ পৰা কাম কাম বন্ধ কৰিছোঁ, আমি কেনেকৈ কাম হ'ব নিদিওঁ। ইয়াত যিটো কাম কৰি আছে একসপ্তাহ লগালে আমাৰ ৰাস্তাটো ভাঙি যাব, সেনেকুৱা কাম চলি আছে। সেইবিলাক কাম কৰি কেনে ধৰক ইমান কৰাপশ্যন চলি আছে, এইবিলাক কাম কৰি আমাক লাভ নাই। সেইটো কাম কৰি গুচি যাব, আমি তেতিয়া চলাচল কৰিব লাগিব। ৰাইজৰ কাম একচুৱেলি সঠিক কাম হ'ব লাগে। আমি আমাৰ তৰফৰ পৰাও চৰকাৰ আমি এ ডি চাৰক বা আমাৰ ডিষ্ট্ৰিক্ট আমাৰ ডি চাৰক আমি অনুৰোধ জনাইছোঁ আমাৰ কামটো সঠিকভাৱে হ'ব লাগে। উল্লিখিত পথছোৱা বহু বছৰ ধৰি জৰাজীৰ্ণ হৈ পৰাত যমৰ যাতনা ভুগিবলগীয়া হৈছিল পথচাৰীসকলে। পথটো পুনৰ মেৰামতি কৰিবলৈ বিভিন্ন দল সংগঠনে জনোৱা আহ্বানৰ সমান্তৰালভাৱে প্ৰতিবাদো কৰিছিল। অৱশেষত পথটোৰ মেৰামতিৰ কাম আৰম্ভ হ'ল, কিন্তু কামটোত সংঘটিত হৈ আহিছে বৃহৎ দুৰ্নীতি। আমচুৰ বেছিমাৰী আঞ্চলিক সমিতিৰ উপসভাপতি আলাফাজ আলীয়ে জনোৱা অনুসৰি কামৰ প্ৰাককলন ভৰিৰে মোহাৰি মেৰামতি কৰা হৈ আছে পথছোৱা। এই ক্ষেত্ৰত বিভাগীয় কৰ্তৃপক্ষক তদন্ত কৰি শীঘ্ৰেই ব্যৱস্থা গ্ৰহণৰো দাবী জনাইছে আমচুৱে। মই বিছিমাৰী আঞ্চলিক আমচুৰ উপসভাপতি। মই ফাৰ্ষ্টত যেতিয়া কামটো আৰম্ভ কৰিছিল তেতিয়া মই নাছিলোঁ, পিছত মোৰ ঘৰৰ সন্মুখত যেতিয়া পাই তাৰপিছত মই ঘৰৰ পৰা ওলাই আহোঁ। ওলাই আহি কিনে চাওঁ মাজে মাজে দ হৈ আছে, মালবিলাক ঠিকমতে পেলোৱা নাই। তাৰপিছত মই লগে থাকি কওঁ যে মালবিলাক পেলাই দিয়ক, তাৰপিছত তেওঁলোকে কয় যে ঠেলা আনি আছে, আনি কিনে পিছত পেলাই দিব, কিন্তু দিয়া নাই। তাৰপিছত সিফালে আহি কিনে চাওঁ যে মালটো স্কিমতে সিহঁতে কৈ আছে যে ডেৰ ইঞ্চি মাল পেলাব লাগে, কিন্তু একচুৱেলি ডেৰ ইঞ্চি মা পেলাব লাগে। তাৰপিছত ইয়াতো অলপ লাঠিয়াৰে চালোঁ যে ডেৰ ইঞ্চিটো আধা ইঞ্চি মালো পৰা নাই, গতিকে মই সোধাত সিহঁতৰ মানুহ এজনৰ লগত মোৰ লগত কাজিয়া লাগি যায় যে মই কওঁ সোধাত যে এনেকৈ কাম কৰিব নিদিওঁ। মোক কয় মই বিছিমাৰী কামটো উঠাই কিনে বিছিমাৰী যোৱাৰ পিছত তাৰপিছতহে আকৌ আহি কিনে আকৌ কৰি যাম, মোৰতো মোৰ লগত অলপ বেয়া ব্যৱহাৰ কৰে, বেয়াকৈ কয় যে কামটো একচুৱেলি এনেকৈ নহয়, মই আমি ক্লিয়াৰ কৰাৰ পিছত তাৰপিছত আকৌ আহিম, তাৰপিছত চাম। ডি চি ছাৰক দৰং জিলা উপায়ুক্ত মহোদয়ক মই অনুৰোধ জনাওঁ আৰু দলগাঁও ৰাজচক্ৰ বিষয়া মহোদয়ক অনুৰোধ জনাওঁ, চি অ' ছাৰক যাতে কামটো আহি তেওঁলোকে নিৰীক্ষণ কৰি যায়, তদন্ত কৰি যায়, কামটো ঠিকমতে সঠিকমতে হ'ব লাগে, এইখিনি মোৰ প্ৰশাসনৰ ওপৰত দাবী। দলগাঁৱৰ প্ৰতিবেদক জে চি চি ডিজিটেল।